এই মুহূৰ্তত আমি নিউজ নেষ্টৰ দৰ্শকসকলক দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। নতুন চৰকাৰৰ প্ৰথম কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। প্ৰতি সপ্তাহৰ বুধবাৰে অনুষ্ঠিত হ'ব কেবিনেট। নিৰ্বাচনৰ প্ৰতিশ্ৰুতি অনুসৰি 1,00,000 চাকৰি নিযুক্তি দিয়াৰ বাবে এখন কমিটি গঠন। মাইক্ৰ' ফাইনেন্স বেংকৰ ঋণ ৰেহাই দিয়াৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিবলৈ কমিটি গঠন। NRLত ৰাজ্য চৰকাৰে বিনিয়োগ কৰিব 26%। কৰোণা সন্দৰ্ভত কাইলৈ দিনৰ 11 বজাত কঠোৰ সিদ্ধান্তৰ বিষয়ে মুখ্য সচিব আৰু DGPয়ে সংবাদমেল দি কৰিব ঘোষণা। আমি পুনৰ নিউজ নেষ্টৰ দৰ্শকসকলক দিব বিচাৰিছোঁ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। নতুন চৰকাৰৰ প্ৰথম কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। প্ৰতি সপ্তাহৰ বুধবাৰে অনুষ্ঠিত হ'ব কেবিনেট। নিৰ্বাচনৰ প্ৰতিশ্ৰুতি অনুসৰি 1,00,000 চাকৰি নিযুক্তি দিয়াৰ বাবে এখন কমিটি গঠন। মাইক্ৰ' ফাইনেন্স বেংকৰ ঋণ ৰেহাই দিয়াৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিবলৈ কমিটি গঠন। NRLত ৰাজ্য চৰকাৰে বিনিয়োগ কৰিব প্ৰায় 26%। কৰোণা সন্দৰ্ভত কাইলৈ দিনৰ 11 বজাত কঠোৰ সিদ্ধান্তৰ বিষয়ে মুখ্য সচিব আৰু DGPয়ে সংবাদমেল দি কৰিব ঘোষণা। এই মুহূৰ্তত আমি নিউজ নেষ্টৰ দৰ্শকসকলক দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। নতুন চৰকাৰৰ প্ৰথম কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। প্ৰতি সপ্তাহৰ বুধবাৰে অনুষ্ঠিত হ'ব কেবিনেট। নিৰ্বাচনৰ প্ৰতিশ্ৰুতি অনুসৰি 1,00,000 চাকৰি নিযুক্তি দিয়াৰ বাবে এখন কমিটি গঠন। মাইক্ৰ' ফাইনেন্স বেংকৰ ঋণ ৰেহাই দিয়াৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিবলৈ কমিটি গঠন। NRLত ৰাজ্য চৰকাৰে বিনিয়োগ কৰিব 26%। কৰোণা সন্দৰ্ভত কাইলৈ দিনৰ 11 বজাত কঠোৰ সিদ্ধান্তৰ বিষয়ে মুখ্য সচিব আৰু DGPয়ে সংবাদমেল দি কৰিব ঘোষণা। আমি পুনৰ নিউজ নেষ্টৰ দৰ্শকসকলক দিব বিচাৰিছোঁ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। নতুন চৰকাৰৰ প্ৰথম কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। প্ৰতি সপ্তাহৰ বুধবাৰে অনুষ্ঠিত হ'ব কেবিনেট। নিৰ্বাচনৰ প্ৰতিশ্ৰুতি অনুসৰি 1,00,000 চাকৰি নিযুক্তি দিয়াৰ বাবে এখন কমিটি গঠন। মাইক্ৰ' ফাইনেন্স বেংকৰ ঋণ ৰেহাই দিয়াৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিবলৈ কমিটি গঠন। NRLত ৰাজ্য চৰকাৰে বিনিয়োগ কৰিব প্ৰায় 26%। কৰোণা সন্দৰ্ভত কাইলৈ দিনৰ 11 বজাত কঠোৰ সিদ্ধান্তৰ বিষয়ে মুখ্য সচিব আৰু DGPয়ে সংবাদমেল দি কৰিব ঘোষণা।